নমস্কার, আরম্ভ করে বলেছো আমার ব্যতিক্রমী অনুষ্ঠান জীবন মাধুরী। এই পাঁচটা বস্তু ঘরলৈ আনক আর মা লক্ষ্মী ধন কুবেরর আশীর্বাদ পাওক। এনেকুৱা মানুহ বিশ্বতে নাই যিয়ে ধনী হবলৈ নিবিচাৰিব, কিন্তু সকলোৰে এই ইচ্ছা পূৰণ নহয়। ইয়াৰ বাবে লক্ষ্মী আৰু কুবেৰদেৱৰ আশীৰ্বাদ পোৱাটো অতি প্ৰয়োজনীয়। এই দুগৰাকীক সন্তুষ্ট কৰিলে মানুহ ধনী হয়। বাস্তুশাস্ত্ৰত এনে পাঁচটা কথা বৰ্ণনা কৰা হৈছে যিয়ে মা লক্ষ্মী আৰু কুবেৰক আকৰ্ষণ কৰে। সেই পাঁচটা বস্তু কি জানো আহক। মুদ্ৰা। মা লক্ষ্মী আৰু কুবেৰদেৱৰ আশীৰ্বাদ পাবলৈ তিনিটা মুদ্ৰা আপোনাৰ চন্দুক বা পাৰ্চত ৰাখক। আপুনি আপোনাৰ ঘৰৰ মন্দিৰত ৰঙা ফিটাৰে তিনিটা মুদ্ৰা ওলমাই দিব। এনে কৰিলে সৌভাগ্য বৃদ্ধি হয় আৰু বিপদৰ পৰা মুক্তি পায়। মাছৰ মূৰ্তি। বাস্তুশাস্ত্ৰৰ মতে এটা মাছৰ ৰূপৰ মূৰ্তি সাজি সুখ সমৃদ্ধি ধন সম্পত্তি আৰু সুস্বাস্থ্যৰ বাবে ঘৰতে ৰাখিব পাৰে। কোৱা হয় এই ধৰণৰ প্ৰতিমূৰ্তিয়ে ঘৰত শান্তি আৰু সমৃদ্ধিৰ পথ প্ৰশস্ত কৰে। ইচ্ছা কৰিলে বেৰত মাছৰ জুৰীয়া ছবি এখনো লগাব পাৰে। মংগল কলহ। ধৰ্মীয় পণ্ডিতসকলৰ মতে ধন সম্পত্তি পাবলৈ ঘৰৰ ঈশান কমলত অষ্টদল কমল বনাই মংগল কলহ প্ৰতিষ্ঠা কৰিব পাৰে। তাৰ পাছত সেই কলহটো পানী ভৰাই তামৰ মুদ্ৰা এটা দিব। ইয়াৰ পিছত তাত নাৰিকল পাত দি তাৰ মুখত নাৰিকল দিব। এই প্ৰতিকাৰ অতি ফলপ্ৰসূ। মা লক্ষীৰ আশীৰ্বাদ পাবলৈ বগা কৰি হালধি বা কেশৰত তিয়াই শুকুৱাই লওক। ইয়াৰ পিছত সেই কৰিবোৰৰ ৰং হালধীয়া হ'লে ৰঙা কাপোৰ এখনত বান্ধি ঘৰৰ চন্দুকত ৰাখক। শাস্ত্ৰ অনুযায়ী হালধীয়া কৰি মা লক্ষীৰ প্ৰতীক। ঘৰত এনেদৰে কৰি ৰাখিলে টকা আহিবলৈ আৰম্ভ কৰে। গণেশ, লক্ষ্মী আৰু কুবেৰৰ মূৰ্তি। ঘৰত ধনৰ সুত বৃদ্ধি কৰিবলৈ মা লক্ষ্মী, কুবেৰদেৱ আৰু ভগৱান গণেশৰ মূৰ্তি পূজা কক্ষত ৰাখিব লাগে। এই তিনি দেৱতাক নিতৌ উপযুক্ত ৰীতি নীতিৰে পূজা কৰিব লাগে। এনে কৰিলে পৰিয়ালত সুখ সমৃদ্ধি বাঢ়িবলৈ আৰম্ভ কৰে আৰু সুখ বিয়পিবলৈ আৰম্ভ কৰে। আমি আলোচনা কৰাৰ দৰে উপায়সমূহ অৱলম্বন কৰক, লগতে মা লক্ষী আৰু ধন কুবেৰৰ আশীৰ্বাদ ঘৰলৈ আনক। ধন্যবাদ আপোনালোকৰ দিনটো শুভ হোৱাৰ কামনাৰে।